বাস্তবরে বাবরে আজি মন্ত্রী এই যে দু ঘন্টা চর্চার যে মিজাশ কথা কৌঁচিত বা যে উত্তর রাখলে সে উত্তরে কিছু না অর্থাৎ পূর্ব পাঠর পুনর আলোচনা খালি করেদেলে যা প্রথম কোয়াই সে কথাটা কু এটি পুনরাবৃত্তি আদেলে যেটা বিভাগ যা তথ্য দইটা সেইটা হি আবৃত্তি হল এর আপনার দেখতান মন্ডি ধান পড়ি রইছি এবং টুকন্র অবস্থা হচ্ছে এক মাস পরে ল্যাপস হওয়ার কথা লাভ সেৱা কথাটাক সেই কিছু কয় নাহি বৈধ কথা কৈলে অৰ্থাৎ সেইটা অবৈধ হৈগলা অৰ্থাৎ ধান পিছি ধান মন্দিৰৰে উঠাই কথা কোনো স্পষ্টীকৰণ দে জনা পাৰু যে চাছীৰপৰাই ৰাজ্য চৰকাৰৰ বিলকুল দৰজ নাই যা এম এছ পি কেন্দ্ৰ ধাৰ্য কৰিছে তাৰ ফাইদা ৰাজ্য চৰকাৰ কৌশি প্ৰকাৰে নাই হয়ৰাজ আজি পঞ্জাৱ হৰিয়ানা কোনো তাৰ চাছী এই তাৰ চৰকাৰী আৰু চৰকাৰ নিজে তাৰ ফাইদা যি পাইলে তাহ না চাছী পাৰ নৰকাৰ নিজে তাৰ প্ৰাপ্য পাই পাৰিলে এনেকৈ সম্পূৰ্ণ ভাৱে এই চৰকাৰ অণদেখা কলে কোন প্ৰকাৰ ঠোছ পদক্ষেপ নেলে নাই চাছীৰ পৰা আজি আজি বি আজি কোন উঠা যাব বৈধ ধান কেধ ধান ক'তা তাৰ উপৰি কণ পদক্ষেপ নেবে কিছু স্পষ্ট কলে নাই এনে সম্পূৰ্ণভাৱে এতিয়া জনা পঢ়িছে আজি চাছী হতাশ হৈ ভাৱেৰে চাছী মাৰৰণ নীতি চৰকাৰ অৱলম্বন কৰি চাছী আগামী দিনত সুইচাইড কৰিব নহ'লে তুমি আন্দোলন কৰিব তাৰ কোনো সমাধান ৰাজ্য চৰকাৰ কলে নাই কালি কণ পৰিস্থিতি হ'ব সেই কথা নিশ্চিতভাৱে উঠিব পুনৰাবৃত্তি হ'ব ল' হ'ব এবী পাইপাইছি विरोधी दल निश्चित कथाको गुरुत्वपूर्ण भावर पुनर्वार ए प्रसङ्ग आगामी दिन उठाव आम प्रथम कथा हौ केन्द्र सरकार तेह्र हजार कोटि टा धानप अलरेडी केन्द्र सरकार राज्य सरकारको दिसरी सरकार, सरकार दस हजार बोली कहिले तेह्र हजार आउति हजार कि टाडै गालाजार प्रथम से क तापसिडी कथर अन्य प्रसंग उठेवे की टाकबे अशी तेतवेळे काहीके धान मंडीवर पडरव धान जि लाची तुम्ही उठा जाऊ नाशी विष पि आत्महत्या करण्या सरकार दोन एणु प्रथम जो टाक अशी त्यागे किणंतु त्यापे अन्य कठेवे